আগবাঢ়িবলৈ অনুৰোধ জনাইছোঁ। আমি প্ৰথমতে চিনাকি কৰাই দিব বিচাৰিছোঁ আচলতে আনুষ্ঠানিক নিমগ্ন কৰি ৰাখিব পাৰে তাৰ কাৰণে সাধাৰণতে আমাৰ সকলো অভিভাৱকে চিন্তা কৰে আৰু সেই চিন্তাৰ জৰিয়তে প্ৰত্যেকেই নিজৰ নিজৰ পৰ্যায়ত নিজৰ ছাত্ৰ ছাত্ৰীসকলক ব্যস্ত ৰাখিব বিচাৰে। আৰু ঠিক তেনেকৈ অসম চৰকাৰেও সাংস্কৃতিক বিভাগৰ দ্বাৰা ছাত্ৰ ছাত্ৰীসকলৰ সাংস্কৃতিক বৌদ্ধিক বিকাশৰ বাবে 10 দিনীয়া 1-1 কেম্প অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল। পৰিচিত তথাপিতো আনুষ্ঠানিকভাৱে আপোনালোকক চিনাকি কৰাই দিব বিচাৰিছোঁ। আমন্ত্ৰণ জনাইছোঁ। ইতিমধ্যে আপোনালোকক জনাইছোঁ যে অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা গুৰুত্বপূৰ্ণ আমাৰ প্ৰতিটো সমষ্টিতে অনুষ্ঠিত হৈছে। আমি সৰুপথাৰ সমষ্টিটো আজিৰ পৰা জিলা প্ৰশাসনে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ পৰামৰ্শমতে আৰু সাংস্কৃতিক বিভাগৰ সৌজন্যত আজি অসমৰ অন্যান্য ঠাইৰ লগতে সৰুপথাৰ সমষ্টি সৰুপথাৰ নগৰৰ ৰামধেনু সাংস্কৃতিক ক্ষেত্ৰত আমি ইতিমধ্যে 10 দিনীয়া কৰ্মশালা শুভাৰম্ভ কৰিলোঁ। এই 10টা দিনত ইয়াত মুকাভিনয় আৰু একক অভিনয় এই 2টা বিষয়ত প্ৰশিক্ষণ প্ৰদান কৰা হ'ব। ইয়াৰ লগতে বৰপথাৰত আমাৰ দ্বিতীয়টো প্ৰশিক্ষণ শিবিৰ আৰম্ভ হৈছে। এই 2টা শিবিৰত যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে অংশগ্ৰহণ কৰিছে। আমি আশা কৰিছোঁ যে ছাত্ৰ ছাত্ৰীসকলে এই গৰমৰ বন্ধৰ দিনকেইটা এই কৰ্মশালাৰ জৰিয়তে উপকৃত হ'ব।